ব্যৱসায় প্ৰাণকেন্দ্ৰৰূপে পৰিচিত চামগুৰি আমনি অঞ্চলৰ পৰা এজন যুৱ ব্যৱসায়ী দুদিন ধৰি সন্ধানহীন হৈ থকা ঘটনাই সৃষ্টি কৰিছে এক ৰহস্যঘন পৰিৱেশ। সন্ধানহীন হৈ থকা যুৱক ব্যৱসায়ীজনৰ নাম সঞ্জিত উৰ্ফে শৈলেশ ৰায়। নগাঁও জিলাৰ চামগুৰি আৰক্ষী থানাৰ অন্তৰ্গত আমনিত অৱস্থিত মঞ্জিত নামৰ ধাবাখনৰ স্বত্বাধিকাৰী আছিল 35 বছৰীয়া যুৱকজন। আমনি ব্যৱসায়ী সন্থাৰ সদস্য তথা ৰাষ্ট্ৰীয় স্বয়ং সংঘৰ আমনি খণ্ডৰ ব্যৱস্থাপকৰ দায়িত্বত থকা সৰবৰহী লোকজনে শনিবাৰে পুৱা প্ৰায় 5:30 বজাত নিজৰ ধাবাখন খুলিয়ে পাতৰ ভৱনলৈ ওলাই যোৱাৰ পাছৰে পৰা এই পৰ্যন্ত নিখোজ হৈ আছে। লোকজনে হাফ পেণ্ট আৰু গেঞ্জি পৰিধান কৰি 37 নং ৰাষ্ট্ৰীয় ঘাইপথেদি মোবাইলত কথা পাতি পাতি খোজকাঢ়ি গৈ থকাও স্থানীয় লোকে প্ৰত্যক্ষ কৰিছিল। সম্প্ৰতি লোকজনৰ সন্ধানত চামগুৰি আৰক্ষীয়ে অনুসন্ধান অব্যাহত ৰাখিছে যদিও বিশেষ কোনো ধৰণৰ সম্ভেদ লাভ কৰিবলৈ সক্ষম হোৱা নাই। তিনি ভাতৃৰ জ্যেষ্ঠ শৈলেশ ৰায় নামৰ সন্ধানহীন যুৱকজনৰ কোনো লোকে সম্ভেদ পালে 8876094182 অথবা 8638516429। আমনি ব্যৱসায় সন্থাৰ সভাপতি কালি এগৰাকী ইয়াত সন্ধান হৈছে। আমাৰ আমনি ব্যৱসায় সন্থাৰ সদস্য তথা আমনি খণ্ড সংঘ ৰাষ্ট্ৰীয় সংঘ তেখেতে ব্যৱস্থাপক এটা আছে আমনি ব্যৱসায় যোৱাকালি ৰাতিপুৱা 5:30 বজাত তেখেতৰ নাম শৈলেশ কুমাৰ ৰায়। কিমান মান বয়স হয়? ৰাতিপুৱা তেখেতে উঠিলে, উঠি পেলাই নিজৰ কৰ্মচাৰীসকলে ক'লে যে হাতীটো জ্বলা, আমি 10 মিনিটৰ ফোন আহি আছোঁ, ওলাই গ'ল যে অলপ ওলাই গ'ল সাতটামানত যে ফোন কৰা হ'ল মই যদি ৰখোৱা হৈছোঁ আৰক্ষীটো ধেমাজিটো যাতে আৰক্ষী বৰ্তমান আহিছিলে যাতে প্ৰায় 24 ঘণ্টা পাৰ কৰা পৰা আহিলে আৰক্ষীক কেতিয়া খবৰ দিছে? যোৱাকালি খবৰ দিয়া আছে আৰু ৰাতি আজি ৰাতিপুৱা ধেমাজি আহিছে। আৰু আৰক্ষীয়ে কি কৈছে বৰ্তমান? তেখেতে কৈছে যে আমি ওলাই আছোঁ আৰু আমি লোকেশ্যনটো পাইছোঁ, এটা লোকেশ্যন এটা তেওঁলোকে আহি পেলাই চাৰ্জ কৰিব কৈছে। তেওঁ কি ব্যৱসায়ৰ লগত জড়িত? হোটেল ব্যৱসায়ৰ লগত জড়িত। তেখেতৰ পৰিয়ালত আৰু কোন কোন আছে? তেওঁ তিনি ভাই ককাই আৰু কোন নাই, মা দেউতা নাই। এনেই ব্যৱসায় সংস্থাৰ লগত বা আমনি জনসাধাৰণৰ লগত তেখেতৰ ব্যৱসায় কেনেকুৱা আছিলে? তেখেতৰ কোনোবা শত্ৰু আছে বুলি আপোনাক অনুমান কৰে নেকি? নাই, তেনেকুৱা আমাৰ সন্দেহজনক নহয়। তেওঁ ভাল ল'ৰা আছিলে, সমাজৰ জড়িত, সমাজে কাম কৰি আছিলে, কাৰ্যকৰ্তা আছিলে, এজন স্বয়ংসেৱক আছিলে, ভাল ব্যক্তিটো আমি জানো। এটা তেখেতৰ শত্ৰু আছে বুলি নাজানো, এটা ধ্বংস কৰাৰ কাৰণে কৈছো কিবা এটা সন্দেহজনক হ'ব পাৰোঁ। ঠিক আছে, সুজিত কুমাৰে কালি মৰ্ণিং ৰাতিপুৱা বা শুই উঠি বাহিৰত শুই গৈছিলে, হাফ পেণ্ট মোবাইল লৈ, তেতিয়াৰ পৰা তেখেতৰ কোনো খবৰ নাই। কিমান সময় গৈছিলে? আপোনাৰ 5:30। তেনেকৈ প্ৰতিদিনে ওলাই যায় নেকি? নাই, ওলাই ৰাস্তালৈকে এনেই ওলাই থাকে, আপোনালোকে বিচাৰ খোচাৰ কৰিছে নেকি? আমি চাইছোঁ, আমি বোলো ওচৰা ওচৰি হ'ব হ'ব লাগে, তাৰপিছত আমি অলপ মিট কৰিলোঁ। আৰক্ষীক খবৰ দিছে? আৰক্ষীক আজি দিছোঁ, আজি 10:00 বজাত আৰক্ষীক জনাইছোঁ আৰু কালি ৰাতি হোৱাটছএপত জনোৱা হৈছিলে আৰক্ষী। বৰ্তমান আৰক্ষী আহিছে নেকি? এতিয়া আহিছিলে অলপ। আৰক্ষী আপোনালোকে কিবা জনাইছে? জনোৱা নাই, তেখেত কৈছে আমি কৰি আছোঁ। আপোনালোকে ৰাইজক কি আহ্বান জনাব? আপোনাৰ দাদা হয়? মোৰ দাদা। নামটো কি আছিলে? সঞ্জীৱ কুমাৰ ৰায়। ব্যৱসায়টোৰ নাম কি? কোন ব্যৱসায়? এইটো হোটেলৰ নাম হ'ল মঞ্জিত। কেইজন থাকে আপোনালোক? মই থাকোঁ, দাদা থাকে আৰু 3টা ষ্টাফ আছে। আপোনালোকৰ পৰিয়ালত লোক কি? আমাৰ পৰিয়ালত দাদা, মই আৰু মোৰ এটা ভাইটি। আপোনালোক সকলোৱে এই হোটেলত এই থাকে নেকি? নহয়, ঘৰ ভাইটি ঘৰত গৈ মই মোৰ দোকান থওঁ আৰু দাদা বাহিৰত। আপোনাৰ ঘৰৰ আমনিত নেকি? আমনিত